ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যুৱ মহোৎসৱ অনন্য গগৈ শ্ৰেষ্ঠ গায়িকা খিতাপ। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ আন্তঃমহাবিদ্যালয় যুৱ মহোৎসৱ 2023ত 165খন মহাবিদ্যালয়ৰ 46টা ইভেণ্টত মুঠ 1363গৰাকী প্ৰতিযোগীয়ে যোৱা 1 ফেব্ৰুৱাৰীৰ পৰা 4 ফেব্ৰুৱাৰীলৈ অংশগ্ৰহণ কৰে। ডিগবয় মহিলা মহাবিদ্যালয়ৰ উদ্যোগত আয়োজিত মহোৎসৱৰ বঁটা বিতৰণী সভাত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ সাংস্কৃতিক সমন্বয়ক তথা প্ৰাধ্যাপক ডক্টৰ সুৰক্ষিত বৰকটকী, উদ্যোক্তা সমিতিৰ সভাপতি লক্ষ্মীনন্দন গগৈ, অধ্যক্ষ ডক্টৰ সঞ্চিতা চেতিয়া, উপাধ্যক্ষ ডক্টৰ জুবিয়েল কলিতা, মুখ্য অতিথি ডিগবয় বিধায়ক সুৰেণ ফুকন, ক্ৰীড়াকোষৰ বিষয়া ডক্টৰ দীপজ্যোতি গগৈ, জিতু ৰঞ্জন চেতিয়া, লক্ষ্যজিৎ বুঢ়াগোহাঁই, ৰঞ্জন বৰা, বিপুল চুতীয়া আৰু মাকুম পুৰপতি দীপাশা বৰা উপস্থিত থাকি বঁটাসমূহ বিতৰণ কৰে। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ মহলাৰ ছাত্ৰী অনন্য গগৈয়ে প্ৰয়াত শৰত কুমাৰ বৰুৱা সোঁৱৰণী ট্ৰফিসহ শ্ৰেষ্ঠ গায়িকা সন্মান লাভ কৰে। ইপিনে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ মহলাৰ দলটোৱে যুৱ মহোৎসৱৰ শ্ৰেষ্ঠ দলৰ খিতাপ লাভ কৰে। পপট্ৰি ফ্ৰম এনাডাৰ প্লে নামৰ নাটকখনৰ বাবে শ্ৰেষ্ঠ নাটকৰ খিতাপ লাভ কৰে টিংখং কলেজৰ দলটোৱে। শ্ৰেষ্ঠ অভিনেতাৰ খিতাপ টিংখং কলেজৰ দীপাংকৰ কাকতি। ডিগবয়ৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30। যুৱ প্ৰজন্মৰ পৰা আমি বহুত আশা কৰিব পাৰোঁ। আমি এটা